নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকৰ বাবে এটা নতুন ভিডিঅ' লৈ আহিছোঁ। IOCL BSc নাৰ্ছিং বা GNM নাৰ্ছিং কেনেকৈ আপোনাৰ নিজৰ মোবাইলত এপ্লাই কৰিব এইটো মই আপোনালোকক দেখাম। তেনেহ'লে পলম নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে গুগল ব্ৰাউজাৰটো অপেন কৰি ল'ব আৰু গুগল ব্ৰাউজাৰটোত আপুনি AOCN admission.in টাইপ কৰিব। টাইপ কৰাৰ পাছত সাৰ্চ কৰি দিব। সাৰ্চ কৰি যি প্ৰথম লিংক ওলাব আসাম অইল কলেজ অফ নাৰ্ছিং ডিগবৈ তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পাছত আপোনাৰ মুখত আসাম অইল কলেজ অফ নাৰ্ছিং ডিগবৈৰ এটা ৱেব পেজ খোল খাব। তাত ৰেজিষ্টাৰত ক্লিক কৰিব। লগ ইন আৰু ৰেজিষ্টাৰ থাকিব, আপুনি ৰেজিষ্টাৰত ক্লিক কৰিব। তলত আপোনাৰ নিউ ৰেজিষ্টাৰ হিয়াৰ বুলি আহিব, নিউ ইউজাৰ ৰেজিষ্টাৰ হিয়াৰ বুলি। তাত আপুনি নাম, মোবাইল নাম্বাৰ, ইমেইল ID আৰু পাছৱৰ্ড এণ্টাৰ কৰিব। আপোনাৰ পাছৱৰ্ডটো 8 কেৰেক্টাৰ হ'ব লাগিব। 8 কেৰেক্টাৰ, এটা স্মল লেটাৰ, এটা স্মল লেটাৰ, কেপিটেল লেটাৰ আৰু 8 কেৰেক্টাৰ হ'ব লাগিব। তাত এটা স্পেচিয়েল কেৰেক্টাৰ যেনেকৈ @ বা হাইফেন এইবিলাক কিবা এটা দি মানে আপোনাৰ 8টা কৰিব লাগিব। তেতিয়া আপোনাৰ ইয়াত কেপচা ফিল কৰি আপুনি ছাবমিট ৰেজিষ্টাৰত ক্লিক কৰি দিব। আপোনাৰ যি ৰেজিষ্টাৰ মোবাইল নম্বৰ তাত OTP যাব আৰু OTPটো ইয়াত ছাবমিট কৰিব লাগিব। OTP ইয়াত এণ্টাৰ কৰি আপুনি OTPটো এণ্টাৰ কৰি আপুনি ভেৰিফাই OTPত ক্লিক কৰিব। তাৰপিছত ইয়াত এপ্লাই নিউ এপ্লিকেশ্যন বুলি ওলাব আৰু OTP ভেৰিফাই ছাকচেছফুলি বুলি ওলাব। এপ্লাই নিউ এপ্লিকেশ্যনত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন ইয়াত দেখা পাব। চইচ এপ্লিকেশ্যন কেটেগৰী বুলি ওলাব। তাত আপুনি BSc নাৰ্ছিঙত কৰিব নে GNM নাৰ্ছিঙত কৰিব আপুনি ক্লিক কৰি ল'ব। মই GNM নাৰ্ছিঙত আপোনালোকক কৰি দেখাম। ইয়াত নামটো অট'মেটিকলি আহি যায় আৰু ইয়াত আপুনি ফাদাৰ্ছ নেম এইবিলাক মই অলপ স্পীড কৰি দিছোঁ ভিডিঅ'টো সৰু হ'বলৈ। ইয়াত ফটাফট আপুনি টাইপ কৰি ল'ব ফাদাৰ্ছ নেম, তাৰপিছত মেৰিড নে আনমেৰিড চিলেক্ট কৰি ল'ব, আনমেৰিড। তাৰপিছত আপোনাৰ ৰিলিজন ইয়াত দিব লাগিব, যি ৰিলিজন হয় দি দিব। কেটেগৰী, তাৰপিছত আপোনাৰ নেশ্যনেলিটি ইয়াত দিয়া আছে। তাৰপিছত ডেট অফ বাৰ্থ দিব লাগিব। আপোনাৰ 17 পৰা 24 বছৰ বয়সলৈকে কৰিব পাৰিব। ইয়াত আপুনি ডেট অফ বাৰ্থটো মিলাই দি দিব যি হয়। তাৰপিছত ইয়াত আপোনাৰ কাষ্ট চিলেক্ট কৰি ল'ব, জেনেৰেল, SC ST OBC MOBC। মই OBC হয় সেইকাৰণে OBC চিলেক্ট কৰিলোঁ। নেম অফ কাষ্ট দিব লাগিব, আপোনাৰ কি কাষ্টৰ পৰা বিলং কৰে। মই ইয়াত দি দিলোঁ, চাব কাষ্টটো আপোনাৰ দি দিব। তাৰপিছত ইয়াত সুধিছে বিলংগিং টু নন ক্ৰিমিনেল ইয়াৰ, য়েছ ন', যদি হয় য়েছ কৰিব, নহয় যদি ন' কৰি দিব। আৰু আপোনাৰ এইজটো ইয়াত আহি যাব, এইজটো মিলাই চাই ল'ব কিমান আহিছে আৰু সেইমতে আপোনাৰ ডেট অফ বাৰ্থটো ইয়াত ফিল কৰিব। আৰু ইয়াত আপোনাৰ ANM বা LHV ৰেজিষ্টাৰ আছে নেকি এইটো সুধিছে, যদি আছে য়েছ দিব, যদি নাই ন' দিব। পাৰ্চন উইথ ডিছেবিলিটি, আপুনি যদি ডিছেবিলিটি আছে তেন্তে য়েছ দিব। য়েছ দিয়াৰ লগে লগে আপোনাৰ ইয়াত ৰেজিষ্ট্ৰেশ্যন নম্বৰ বিচাৰিব, যদি নাই ন' কৰি দিব। ৰেচিডেণ্ট অফ ডিগবৈ ৰেজিষ্ট্ৰেশ্যন কনষ্টিটুৱেঞ্চি, আপুনি যদি ডিগবৈ সমষ্টিৰ হয় তেতিয়াহ'লে ইয়াত য়েছ কৰিব আৰু যদি নহয় ন' কৰিব। গ্ৰছ এনুৱেল ইনকাম দিব লাগিব, আপোনাৰ এনুৱেল ইনকাম কিমান, আৰু ইয়াৰ কাৰণে আপোনাৰ ইনকাম চাৰ্টিফিকেট লাগিব। $4 লাখ দি দিব পাৰে আপুনি, 4 লাখ 5 লাখ এনেকৈ যি আপোনাৰ ইনকাম চাৰ্টিফিকেট উল্লেখ থাকিব সেইমতে আপুনি ভৰাব। মই ইয়াত আপোনালোকক দেখাবলৈ ডেমো হিচাপে দি দিছোঁ। আৰু ইছ্যু বাই, কোনে ইছ্যু কৰিছে আপোনাৰ ইনকাম চাৰ্টিফিকেট তেওঁৰ নাম দি দিব। মই SDC বুলি ইয়াত দিম আৰু ডেট অফ ইছ্যু ইয়াত দি দিব, কেতিয়া ইছ্যু হৈছে।
আৰু আপোনাৰ ইয়াত বিচাৰিছে কোন ইয়াৰৰ আপোনাৰ ফাইনেন্সিয়েল ইয়াৰৰ কাৰণে এইটো ইছ্যু কৰিছে, এই ইয়াৰটো দি দিব। মই জাষ্ট আপোনাক দেখাবৰ কাৰণে ইয়াত দি দিছোঁ 2023 বুলি, আৰু 2022-23 এনেকৈ দি দিব। তাৰপিছত ছাবমিট নেক্সট কৰি দিব। ছাবমিট নেক্সট কৰাৰ পাছত আপোনাৰ এড্ৰেছ ফিল কৰিবলৈ ইয়াত ওলাব। গোটেইখিনি আপোনাৰ এড্ৰেছ ফিল কৰাৰ পাছত ইয়াত আপোনাৰ ওলাব পাৰ্মানেণ্ট আৰু কৰস্পণ্ডেঞ্চ এড্ৰেছ ছেম, তাত ক্লিক কৰি ছাবমিট আপডেটত ক্লিক কৰি দিব। ছাবমিট আপডেটত ক্লিক কৰাৰ পাছত আপোনাৰ 3 নম্বৰ ষ্টেপ ওলাব একাডেমিক ডিটেইলছ। আপোনাৰ 10 পাছ 12 পাছৰ গোটেইখিনি ডিটেইলছ ইয়াত দিব লাগিব। আপুনি ফটাফট এইবিলাক ভৰাই ল'ব। ইয়াৰ পাছিং, বৰ্ড, ছাবজেক্ট, অবটেইন নম্বৰ, টোটেল নম্বৰ, পাৰ্চেণ্টেজ, এইখিনি ইয়াত ফিল কৰি ল'ব। ইয়াৰ পাছিং ভৰাব। তাৰপিছত আপোনাৰ স্কুল ভৰাই দিব, ক'ত আপুনি তাৰ ছাবজেক্ট ভৰাব লাগিব, য'ৰ পৰা মেট্ৰিক পাছ কৰি তাৰ স্কুল নাম ভৰাব, ছাবজেক্ট ভৰাব, অবটেইন মাৰ্কছ ভৰাব, টোটেল মাৰ্কছ ভৰাই দিব। তাৰপিছত আপুনি ইয়াত ষ্ট্ৰীম ছিলেক্ট কৰিব 12ৰ কাৰণে, আৰ্টছ, কমাৰ্চ, ছায়েন্স, ভকেশ্যনেল, গোটেইখিনি ফিল কৰি অবটেইন মাৰ্ক ভৰাব। তাৰপিছত টোটেল মাৰ্কছ ভৰাই দিব আৰু ছাবমিট আপডেটত ক্লিক কৰি দিব। আৰু এনি আদাৰ কোৱালিফিকেশ্যন যদি আছে ইয়াত ক্লিক কৰি ছাবমিট আপডেটত ক্লিক কৰি দিব। ছাবমিট আপডেটত ক্লিক কৰাৰ পাছত আপোনাৰ লাষ্ট ফাইনেল ষ্টেপ আহিব ডকুমেণ্টছ আপলোড। ডকুমেণ্টছত আপোনালোকে পাছপৰ্ট ফটো দিব লাগিব, ছিগনেচাৰ দিব লাগিব, PRC বা ভোটাৰ ID যদি আছে, কম্পালচৰি নহয়। তাৰপিছত এজ প্ৰুফ দিব লাগিব। এজ প্ৰুফত আপোনালোকে 10 পাছত মেট্ৰিক চাৰ্টিফিকেট দিব লাগিব, NCL যদি আছে বা OBC MOBC চাৰ্টিফিকেট দিব লাগিব। আৰু ইয়াত ডকুমেণ্টছবিলাক ছিলেক্ট কৰি ল'ব। ইয়াত কিমান হাইটত দিব কৈছে, কিমান গোটেইখিনি চাইজ ইয়াত দি দিছে, আপোনালোকে তেনেকৈ বনাই ল'ব। তাৰ কাষ্ট চাৰ্টিফিকেট দিব লাগিব, ডিজিবিলিটি চাৰ্টিফিকেট, আৰু গোটেইখিনি দিয়াৰ পাছত আপুনি ছাবমিট আপডেটত ক্লিক কৰি দিব। ইয়াত একচেপ্ট কৰি যিবিলাক একচেপ্ট দিয়া আছে গোটেইখিনি একচেপ্ট কৰি পেলাই ছাবমিট আপডেটত ক্লিক কৰি ল'ব। ছাবমিট কৰাৰ পাছত আপোনাৰ ওচৰত এনেকৈ আহিব ষ্টেপ 4 ছাকচেছফুলি ছেভ, প্লিজ ৰিভিউ এণ্ড একচেপ্ট দ্য ফাইনেল ছাবমিশ্যন এনেকৈ আহিব। আপোনালোকে এবাৰ চাই পেলাই আৰু ফাইনেল ছাবমিশ্যনৰ কাৰণে ছাবমিট কৰিব পাৰে। ইয়াত দেখাব ভিউ, এডিট, ফাইনেল ছাবমিশ্যন। আপোনাৰ যদি কিবা থাকি গৈছে তেতিয়া এডিট কৰিব পাৰিব। ইয়াত ভিউ কৰি ল'ব পাৰিব। এবাৰ ভিউ কৰি আপোনালোকে ভিউ কৰাৰ পাছত এপ্লিকেশ্যনখন ফাইনেল ছাবমিশ্যন কৰিব পাৰিব। ইয়াত আপুনি ফাইনেল ছাবমিশ্যনত ক্লিক কৰি দিব। ইয়াত অ'কে বুলি ওলাব, অ'কেত ক্লিক কৰি আপোনাৰ ফাইনেল ৰিভিউ কমপ্লিট এণ্ড ইয়ৰ এপ্লিকেশ্যন প্ৰচেছ ইজ কমপ্লিটেড, এপ্লাইড ছাকচেছফুলি হৈ যাব। ইমানেই। আৰু যদি চেনেলটো নতুন ছাবস্ক্ৰাইব কৰি দিব।